সাম্প্রদায়িক বিভাজনৰ ৰাজনীতি তুঙ্গত প্ৰথমে আজমলে কৰিছিল বিতৰ্কিত মন্তব্য অসমীয়া মিয়া ভাই ভাই বুলি কৈ অসমীয়া শব্দটোৰে অৰ্থ বিকৃত কৰি জাতিটোক অপমানিত কৰিছিল আজমলে আমি জানো এটাই কথা অসম মিয়া মতলব দুইটাই ভাই ভাই আজমলৰ এই মন্তব্যক বিভিন্ন দল সংগঠনে গৰিহণা দিয়াৰ সময়তে আজমলৰ হৈ উকালতি এআইইউডিএফৰ বিধায়ক আমিনুল ইসলামৰ মিয়াক অসমীয়া হিচাপে মানি লবলৈ মুখ্যমন্ত্রীক আহ্বান আমিনুলৰ মিয়া সকলো অসমীয়াৰ ভিতৰতে পৰে গতিকে তেওঁলোকক বাদ দি জাতি বুলি নধৰা নেকি অসমৰ না অসমীয়া তেওঁলোকে নিজকে অসমীয়া বুলি কয় তেওঁলোকক আৰু বেলেগ জাতি জনগোষ্ঠী বুলি ধৰাৰ দৰকাৰী নাই তেওঁলোক নিজে অসমীয়া বুলি ভাবে অসমীয়া বুলি মুখ্যমন্ত্ৰীয়ে মানি লব লাগে আমিনুলৰ মতে মুখ্যমন্ত্ৰীয়েহে সাম্প্ৰদায়িক মন্তব্য কৰিছে এই কথাটো বিকৃত কৰি মুখ্যমন্ত্ৰীয়ে যেটো সাম্প্ৰদায়িক ৰাজনীতি কৰিব বিচাৰিছে অপমান বুলি কৈছে মুখ্যমন্ত্ৰীয়ে এটো অপমান তো নহয় মুখ্যমন্ত্ৰীয়ে এটো সত্যটো স্বীকাৰ কৰিব লাগে যে অসমৰ কোনো এটা জনগোষ্ঠীক বাদ দি অসমীয়া জাতি নহয় ধৰ্মৰ নামত অসমীয়া জাতি হোৱা নাই অসমীয়া জাতি ইয়াত হিন্দু মুছলমান বৌদ্ধ খ্ৰীষ্টান সকলো ধৰ্মক লৈ অসমীয়া জাতি হৈছে ইফালে এআইইউডিএফৰ সৈতে শেহতীয়াকৈ বিৰোধ আচৰণ কৰিলেও কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়ায়ো সাম্প্ৰদায়িক বিভাজনৰ দুখ ঠেলিলে মুখ্যমন্ত্ৰীৰ গালৈহে বদ্ৰদিন আজমলে চাওক অসমীয়া কিতাপ ভালকৈ ক'ব নাজানে সেইকাৰণে যাতা কথা কয় আৰু যাতা কথা ক'লে ভদ্ৰ অসমীয়াসকলে তাত ৰিয়েকশ্যন দিব নাপায় আমাৰ মুখ্যমন্ত্ৰী মহোদয়ো তেখেতে ইমান শিক্ষিত বদ্ৰদিন আজমলৰ তুলনাত মই ভাবোঁ তেখেতৰ শিক্ষা যথেষ্ট তেখেত হ'ল আমাৰ ডক্টৰেট সন্মানীয় সেই গতিকে তেখেতে এনেকুৱা কথাত যিকোনো ধৰণৰ ৰিয়েকশ্যন দিব নালাগে যে উজনি ল'ৰাবিলাক আহক কিহৰ উজনি নামনি সদায় কৰি থাকে বৃহস্পতিবাৰে আজমলে ইউনিফৰ্ম চিভিল কোডক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিবলৈ গৈ উদঙাই দিছিল সাম্প্ৰদায়িক বিভেদৰ বহুবোৰ দিশ আজমলে কূটনৈতিক কৌশলেৰে কৈছিল আমি পাঁচ বছৰ মাছ মাংস খাওঁ আপোনালোকেও পাঁচ বছৰ খাওক এই মন্তব্যও প্ৰতিক্ৰিয়াৰ জোৱাৰ তুলিছে শাসকীয় মহলত বিধায়ক পদ্ম হাজৰিকাই কলে আজমল খিলঞ্জীয়াৰ অপকাৰ চিন্তা কৰা ব্যক্তি খিলঞ্জীয়া মানুহখিনি তেওঁ অপকাৰ চিন্তা কৰা খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে থকা এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে সন্দেহজনক মানুহক সুৰক্ষিত কৰিবৰ কাৰণে যোনে ৰাজনৈতিক দল জন্ম দিছে গতিকে তেওঁ কেনেকৈ চলে কেনেকৈ খায় কি কৰে সেইবিলাকৰ পৰা আমি সাৱধানে হ'ব লাগে তেওঁৰ কথা শুনি খোৱা উঠা বহা আমাৰতো কৰাৰ প্ৰশ্নই নাহে প্ৰতিক্ৰিয়া পীয়ুষ হাজৰিকাৰ তেওঁ মুৰ্গী খালে আমি খালোঁ ঠিক আছে তেওঁ যদি পৰ্ক খায় বা গাহৰি মাংস খায় ঠিক আছে কিন্তু তেওঁ যদি উল্টা পুল্টা কথা কৈছে আমি কিন্তু মানি নাথাকোঁ কিন্তু আমি নোখোৱা মাংসৰ কথা যদি কৈছে তাৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ বি টি আৰ প্ৰধান প্ৰমোদ বড়োৱেও এই সন্দৰ্ভত ব্যক্ত কৰিলে প্ৰতিক্ৰিয়া এতিয়া তেখেতে যদি সেইটো মাংসই দি লৈ যায় আৰু ভাৰতৰ নিচিনা এখন দেশ য'ত পৃথিৱীৰ সবচে বৃহৎ এটা গণতান্ত্ৰিক দেশ এনেকুৱা এখন দেশত আৰু মাংসক লৈহে উদাহৰণ কৰিব পাৰিলেনে বেলেগ বেলেগ বহুত উদাহৰণ আছে মন্ত্ৰী ৰণুজ পেগুৱে ক'লে আজমলৰ পৰা সাম্প্ৰদায়িক ৰাজনীতি বাদ দি আৰু কি আশা কৰিব পাৰি এইবিলাক উচতনিমূলক কাম কাজে তেওঁলোকে এইটোৱেই তেওঁলোকৰ ৰাজনীতি তেওঁলোকে ভাৰতবৰ্ষখনক বিভাজিত কৰি ৰাখিব বিচাৰে ভাৰতবৰ্ষৰ জনসাধাৰণক বিভাজিত কৰি ৰাখিব বিচাৰে বিভাজনৰ ৰাজনীতি সফল নহয় ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া মিয়া নাই এইটো অসমৰ অসমীয়া আমি এই মিয়াৰ অসমীয়া নহয় এখন এইটো আকৌ কৈছোঁ তেওঁ বোধহয় ভাবি গ'ল নেকি লক্ষ লক্ষ অসমীয়া আছে খিলঞ্জীয়া অসমীয়া তেওঁ পাহৰা উচিত নহয় ইফালে মিয়া অসমীয়া প্ৰসংগত আজমলৰ মন্তব্যৰ প্ৰতিক্ৰিয়া স্বৰূপে মুখ্যমন্ত্ৰীয়ে কৈছিল এয়া আজমলৰ ইটিকিং অসমীয়াই কামেৰে তাৰ প্ৰত্যুত্তৰ দিব লাগিব শুকুৰবাৰে আজমলে ক'লে অসমীয়া ল'ৰা ওলাই আহক আমি আদৰণি জনাইছোঁ কিন্তু মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰাটো দুৰ্ভাগ্যজনক অসমীয়া দুইটা মিলিলেই অসমীয়া হ'ব আলগ আলগ হ'ব নালাগে মিয়া আৰু অস এইটা দুইটা মিলিলে দুইটা ভাতৃত্বে বাঢ়িব চিফ মিনিষ্টাৰ হিচাপে এইটোৰ বাটাবাটিৰ চেষ্টা কৰি আছে যদি কোনো ঘটনা এইটোৰ ওপৰত হয় চিফ মিনিষ্টাৰ 100% দায়ী হ'ব ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট